গুড মৰ্ণিং দোস্ত, আজি মই যাব ওলাইছোঁ অৰুণাচল প্ৰদেশৰ নাহৰলগুণ। তো নাহৰলগুণত মই যাব ওলাইছোঁ। আজি মোৰ ৰাতি ট্ৰেইন, তো মই অৰুণাচল প্ৰদেশৰ যাব কাৰণে ৰেডি। মোৰ ILP ৰেডি হৈ গ'ল, ইটানগৰৰ পৰা ILP ওলাই গ'ল। তো আজি মই অৰুণাচল প্ৰদেশৰ নাহৰলগুণত যাব ৰেডি। বৰ্তমান এয়া মোৰ বেগ ৰেডি কৰিছোঁ, বেগ টিকট। এয়া দোস্ত মই বেগ পেকিং কৰিলোঁ। এয়া মোৰ বেগ, এয়া পেকিং, এয়া মোৰ ট্ৰেইনৰ টিকট। ইয়াত ট্ৰেইনৰ টিকট কাটিছোঁ। এইটো ৰাতি আছে, মোৰ ডিপাৰচাৰ আছে ৰাতি 11:15 গুৱাহাটী ষ্টেচনৰ পৰা, নাহৰলগুণ ষ্টেচন। ৰাতিপুৱা মই গৈ পাম 6:40-ত। মোৰ টিকট লৈছে 266 টকা। এয়া আজি যাত্ৰা আৰম্ভ কৰিছিলোঁ, প্ৰথম অৰুণাচল প্ৰদেশৰ নাহৰলগুণ আজি ট্ৰিপ। এয়া মোৰ ৰেডি, গোটেই বেগ ৰেডি কৰিলোঁ। মই টিকট কাটিলোঁ ডনিপল এক্সপ্ৰেছ যিখন ইটানগৰলৈ যায় 11:15 ৰাতি। তো এই ডনিপল এক্সপ্ৰেছত মই টিকট কাটিলোঁ। এয়া মোৰ প্ৰথম অৰুণাচল প্ৰদেশৰ ট্ৰেভেলিং কৰিব ওলাইছোঁ ডনিপল এক্সপ্ৰেছত। ডনিপল এক্সপ্ৰেছ দোস্তো, অভি হাম লোক কা ইয়ে গাড়ি আগে আহে, ডনিপল এক্সপ্রেস গাড়ি অভি আগে আহে হাম লোক কা। ইয়ে হে মেরা কোচ, ইয়ে S6 মে, ইয়ে নাহরলগুন।